प्यार किया तो डरना क्या। प्यार जितना भी था मेरे पास में। पवन अरुणितार मरमे बांधिसे अनुरागी। লণ্ডনৰ ৰাস্তাত হাতত হাত থৈ এহান প্ৰেমী। দুহেজাৰ বিশৰ লণ্ডন যাত্ৰাৰ ফটো এতিয়াহে হ'ল ভাইৰেল। ইণ্ডিয়ান আইডল 12ৰ এক বিশেষ জুটি আছিল পৱনদীপ আৰু অৰুণিতা। দুয়োৰে মায়াশনা কণ্ঠ আৰু প্ৰেমৰ আস্বাদনে মোহিছিল কোটি কোটি দৰ্শকক। বলিউডৰ চিনেমাৰ কাহিনীতকৈও বেছি চৰ্চিত হৈছিল পৱন অৰুণিতাৰ প্ৰেম। সম্প্ৰতি ছচিয়েল মিডিয়াত ভাইৰেল হোৱা এক বিশেষ দৃশ্য, দেশৰ পৰিধি ভাগি যাৰ প্ৰেমিক যুটিয়ে কঁপাইছে লণ্ডনৰ বাটপথ। প্ৰেমৰ অনুৰাগে দেহত নিহৰণ তুলি পৱন অৰুণিতাৰ প্ৰেমৰ প্ৰকাশে যে ভাগিছে পৰিধি। আইডল ছিজন 12 শেষ হোৱাৰ পিছতে সফল যুটিটোৱে দেশৰ লগতে বিদেশতো ভিন্ন অনুষ্ঠানত অংশগ্ৰহণ কৰি আহিছে। 2020 চনত অৰু দ্বীপে যাত্ৰা কৰিছিল লণ্ডনলৈ। দীৰ্ঘদিন ধৰি ইণ্ডিয়ান আইডলৰ মঞ্চৰ সীমাতে আবদ্ধ হৈ থকা অৰুদীপৰ প্ৰেমে বাধাৰ প্ৰাচীৰ খহাই লণ্ডনত যেন উন্মুক্ত হৈ পৰে। হাতত হাত ধৰি চলাথ কৰিছে লণ্ডনৰ বাটপথ। এই দৃশ্য এতিয়া ভাইৰেল হোৱাৰ পিছতে এজনে আকৌ লিখিছে, সাতটাজনক এইদৰে থাকা, ভালে থাকা, একেলগে থাকা। আনহাতে কোনোবাজনে আকৌ লিখিছে, প্যাৰ কিয়া তো ডৰনা ক্যা। আৰু এতিয়া ভাইৰেল পৱন অৰুণিতাৰ এই প্ৰেম।